पहला तेरा मेरा प्यार, हाय पहला तेरा मेरा प्यार। जो नजरें चुराने लगे हो, लगता है कोई और गली जाने लगे हो। ख्वाब जो देखे हम दोनों ने मिलके, बीते लम्हे এয়া অলপ মানে আমাৰ নাটক হিৰো, এওঁ একদম বিৰাট ধুনীয়া এক্টিং কৰি আছে আৰু লগত হিৰোইন কৰি আছে। এতিয়া আৰু হিৰোইন পুৰা ধুনীয়া এণ্ট্ৰি হৈছে আৰু এতিয়া লাইটৰ জাক জমকতাৰ মাজত হিৰোইন এণ্ট্ৰি মাৰিলে। হিৰোইনৰ লগত এতিয়া হিৰো বহিছে, ডাইলগ মাৰ আৰু কিবা কিবি ডাইলগ মাৰ। অভিনয় কৰাটো যিমান চেলেঞ্জিং তাতকৈ চেলেঞ্জিং অভিনয় কৰোৱাটো। আজি আপোনালোকে এই চাই আছে বিশেষ দৃশ্যটো, যি দৃশ্যটো দেখিছে আপোনালোকে সেই দৃশ্যটো সম্পূৰ্ণ দৃশ্য। এই দৃশ্যটো কেনেকৈ কৰিলোঁ আপোনালোকে দেখিলে, কিন্তু আপোনালোকে নাভাবিব যে এইটো সঁচা, এইটো এটা ফেক চুম্বন, ফেক কিছ। আৰু তাক কৰিবৰ কাৰণে এইকাৰণে ছাঁ পোহৰৰ খেলা কৰা হৈছে, ছাঁৰ সহায় লৈ এই দৃশ্যটো অৱতাৰণা কৰা হৈছে দুই ক্ষেত্ৰতে। এটা ক্ষেত্ৰত প্ৰাকৃতিক ছাঁ ব্যৱহাৰ কৰা হৈছে সূৰ্যৰ বিপৰীত ফালে বহি, আৰু আনটো ক্ষেত্ৰত কৰা হৈছে লাইটৰ বিপৰীত ফালে বহি। এনেধৰণে আপোনালোকে চুম্বনৰ দৃশ্যবোৰ অৱতাৰণা কৰিব পাৰে। এই ক্ষেত্ৰত নায়ক নায়িকাই চুম্বন নকৰে প্ৰকৃতাৰ্থত, কিন্তু চুম্বন কৰা যেন লাগে আৰু দৃশ্যটো খুব ধুনীয়াকৈ ফুটি উঠে। ਸਾਨੂੰ ਪਿਆਰ ਲਈ ਐਨਾ ਤਰਸ।